ৱেলকাম বেক আই এম জাষ্ট এ টিচাৰ ভিডিঅ' ক্লাছত আমি আজি শিকিম বুজিম মই পঢ়াবলৈ চেষ্টা কৰিম দ্য ফিউচাৰ ইণ্ডিভিনিট টেন্স অ'ৰ চিম্পুল ফিউচাৰ টেন্স ইতিমধ্যে মই দুটা বাক্য লিখি ৰাখিছোঁ যাৰ দ্বাৰা আমি বুজি পাম ফিউচাৰ ইনডিভিনিটেঞ্চ কি নাইবা চিম্পুল ফিউচাৰ টেন্স কি বস্তু চাওক এই দুটা বাক্য আছে আই চেল গ' হোম মই ঘৰ যাম হি উইল ডু ইট মই তেওঁ এইটো কৰিব বা সি এইটো কৰিব ডিচ নিদিব ডিছ দিলে ভুল হ'ব ঠিক আছে হি উইল ডু ইট তেওঁ এইটো কৰিব বা সি এইটো কৰিব এই বাক্যকেইটাত মই ঘৰ যাম সি এইটো কৰিব অৰ্থাৎ কোনো এটা কাম হোৱাই নাই যিটো কাম পিছত হ'ব বা যিটো কাম ভৱিষ্যতে হ'ব অৰ্থাৎ যদি কোনো এক কাৰ্য কোনো এক ভাব ভৱিষ্যতে হোৱা বুজাব ভৱিষ্যতে হ'ব এতিয়ালৈ হোৱাই নাই আই এছ এল গ' হোম মই ঘৰ যাম এতিয়ালৈ যোৱাই নাই আই উইল ডু ইট ম সি এইটো কৰিব অৰ্থাৎ এতিয়ালৈ কৰা নাই এনেকুৱা বাক্যবোৰ আমি ফিউচাৰ ইণ্ডিফিনিটেঞ্চত লিখিব লাগিব এতিয়া এই বাক্য দুটা কিছুমানে ভুল কৰে কেনেকৈ আই চেল গ টু হোম লিখে অৰ্থাৎ মই ঘৰলৈ যাম তেওঁলোকে ভাবে যে টুটোৱে লৈ বুজায় চ' মই ঘৰলৈ যাম কিন্তু মই কওঁ হোমৰ আগত তোৰ কেতিয়াও লিখা নাযায় কেনেকৈ লিখা নাযায় কাৰণ আই চেল গ' হোম মই ঘৰ যাম মই ঘৰলৈ যাম এই দুইটা একেই বস্তু কিন্তু লৈ থকাৰ বাবেই যে আমি টু ব্যৱহাৰ কৰিম সেইটো নহ'ব মই ঘৰলৈ যামৰ ক্ষেত্ৰত আই এছ এল গ' টু হোম কেতিয়াও নহয় অৰ্থাৎ ইয়াত টু প্ৰিপজিশ্যন দিলে নহ'ব ইয়াত টু প্ৰিপজিশ্যন দি ভুল কৰিব নালাগে আৰু ঠিক তেনেদৰে হি উইল ডু ইট ইট মানে এইটো কিন্তু সেইকাৰণে মানুহে ইয়াত ডিচ দি থৈ দিয়ে হি উইল ডু ডিছ তেওঁ এইটো কৰিব এই দুয়োটা বাক্য আমি যদি এনেকৈ লিখোঁ ভুল হ'ব আমি লিখিব লাগিব হি উইল ডু ইট সি এইটো কৰিব বা তেওঁ এইটো কৰিব আই চেল গ' হোম না কি আই চেল গ' টু হোম ঠিক আছে এতিয়া আমি ষ্ট্ৰাকচাৰেলি কেনেকৈ পাম ছাবজেক্ট পাম তাৰপাছত চেল নাইবা উইল চেল নাইবা উইল তাৰ পাছত ভাৰ্ব ভাৰ্ব মানে ভাৰ্ব ওৱান ভাৰ্বৰ প্ৰথম ৰূপটোৱে আৰু আদাৰ ৱৰ্ড ঠিক আছে ছাবজেক্ট পাম চেল বা উইল ভাৰ্ব এণ্ড আদাৰ ৱৰ্ড চেল বহে আই চেল উই চেল ঠিক আছে আই আৰু উইৰ লগত চেল আৰু বাকী যিমান য'ত আছে সকলোৰে লগত উইল বহে আই আৰু উইৰ লগত চেল অৰ্থাৎ মই আমি এই দুটাৰ লগত চেল বহে আই এণ্ড উইৰ লগত চেল আৰু বাকী সকলোৰে লগত অল সকলোৰে লগত কি বহিব উইল উইল বহিব অক্জুলি ভাৰ ছেল বা উইলৰ এই দুটাৰ ব্যৱহাৰ বাকী ভাৰ্ব ওৱান অৰ্থাৎ ভাৰ্ব প্ৰথম ৰূপটোৱেই আৰু আদাৰ ৱৰ্ড সেইকাৰণে হ'ল ছাবজেক্ট আই তাৰপাছত চেল তাৰপাছত ভাৰ্ব গাৰ পাছত আদাৰ ৱৰ্ড হোম অৰ্থাৎ আই চেল গোম মই ঘৰ যাম বা মই ঘৰলৈ যাম কিন্তু তোৰ দিলে বাক্যটো ভুল হ'ব এতিয়া আমি কিছুমান এনেকুৱা চেণ্টেঞ্চ কওঁ যে আই এম যেনে মই কওঁ আই এম গয়িং টু টিচ ইউ মই তোমালোকক শিকাবলৈ গৈ আছোঁ আই এম গয়িং টু টেল ইউ মই তোমালোকক ক'বলৈ গৈ আছোঁ এনেকৈ কওঁ আই এম গয়িং টু টিচ ইউ মই যেতিয়া ভিডিঅ' ক্লাছ আৰম্ভ কৰোঁ কেতিয়াবা এইটো কওঁ আই এম গয়িং টু টিচ ইউ অৰ্থাৎ ইয়াৰ অৰ্থটো কি আই এম গয়িং টু টিচ ইউ এইটোতো পৰিল আই ছাবজেক্ট এম ভাৰ্বৰ লগত আই এন যি এইটো এটা প্ৰেজেণ্ট কণ্টিনিউৱাচনেঞ্চৰ কিন্তু ইয়াৰ অৰ্থটো কি হ'ব সাধাৰণ ভৱিষ্যত অৰ্থাৎ যেতিয়া আই এম গয়িং টু টিচ ইউ মিনছ মই তোমালোকক শিকাবলৈ গৈ আছোঁ অৰ্থাৎ শিকাম সাধাৰণ ভৱিষ্যত আই এম গয়িং টু বাই এ কাৰ মই এখন কাৰ কিনিব গৈ আছোঁ অৰ্থাৎ এনেকুৱা যিবিলাক সাধাৰণ ভৱিষ্যতৰ বাক্য সাধাৰণ ভৱিষ্যত যিবিলাক যাৰ এটা সাধাৰণ ভৱিষ্যত আছে আই এম গয়িং টু বি ফিফটিন ইয়েৰ্ছ অ'ল্ড নেক্সট মন্থ মই অহা মাহত পোন্ধৰ বছৰীয়া হ'ম এইটো এটা সাধাৰণ ভৱিষ্যত যিবিলাক সাধাৰণ ভৱিষ্যতৰ বাক্য সাধাৰণ ভৱিষ্যতৰ বাক্য তাক আমি ফিউচাৰ ইণ্ডিফিনিটত এনেদৰে ব্যৱহাৰ কৰোঁ আই এম গয়িং টু টিচ ইউ মই তোমালোকক শিকাব গৈ আছোঁ আই এম গয়িং টু ষ্টাৰ্ট মই ষ্টাৰ্ট কৰিব গৈ আছোঁ মই আৰম্ভ কৰিব গৈ আছোঁ আই এম গয়িং টু টেল ইউ মই তোমালোকক ক'বলৈ গৈ আছোঁ এইবিলাক হ'ব সাধাৰণ ভৱিষ্যত তেতিয়া আমি এনেদৰে বাক্যবিলাক কওঁ যেনে আৰু কিছুমান থাকে যে ইচ্ছা অভিপায় আই এম গয়িং টু বাই এ কাৰ এইটো এটা মোৰ ইচ্ছা যে মই এখন কাৰ কিনিব গৈ আছোঁ এটা অভিপায় আই এম গয়িং টু বাই এ মটৰ চাইকেল মই এখন বাইক কিনিবলৈ গৈ আছোঁ মটৰ চাইকেল কিনিব গৈ আছোঁ এইবিলাক এটা ইচ্ছা বা আকাংক্ষা অভিপায় চ' আমি এনেকৈ ব্যৱহাৰ কৰোঁ আই এম গয়িং টু ইয়াত মানে আমি গয়িং টু শব্দৰ ব্যৱহাৰ কৰোঁ গয়িং টু যিটো ছিম্পুল ফিউচাৰ বুজে অৰ্থাৎ সাধাৰণ ভৱিষ্যত আই এম গয়িং টু বাই এ কাৰ আই এম গয়িং টু বাই এ কাৰ মই এখন কাৰ কিনিব গৈ আছোঁ মই এখন গাড়ী কিনিব গৈ আছোঁ সেইটো এটা ইচ্ছা বা অভিপ্ৰায় ঠিক তেনেকৈ যদি ষ্ট্ৰং পভাবিলিটি থাকে ষ্ট্ৰং পৱাবিলিটি মিনচ খুব সম্ভাৱনা যিটো মানে হ'ব যেন লাগে খুব সম্ভাৱনা যে আকাশখন দেখি তুমি গম পাইছা আজি বৰষুণ হ'ব বা এতিয়া বৰষুণ হ'বলৈ গৈ আছে বা আজি বৰষুণ হ'বলৈ গৈ আছে এইটো এটা ষ্ট্ৰং পভাবিলিটি অৰ্থাৎ খুব সম্ভাৱনা ইয়াৰ এটা খুব সম্ভৱ হ'ব যে আজি বৰষুণ হ'ব তুমি গম পাইছা যে আকাশখন চাই হওক বা পৰিস্থিতি চাই হওক আমি গম পাওঁ খুব সম্ভাৱনা কৰোঁ যে আজি বৰষুণ হ'ব এনেকুৱা ক্ষেত্ৰত আমি কি কৰোঁ ইট ইজ গয়িং টু ইট ইজ গয়িং টু অৰ্থাৎ আমি গয়িং টু ভাৰ বৰ ব্যৱহাৰ কৰোঁ গয়িং টু গোৱিং টু ভাৰ আমি এইকাৰণেই ব্যৱহাৰ কৰোঁ কাৰণ ইয়াৰ অৰ্থ হ'ব সাধাৰণ ভৱিষ্যত গয়িং টু চিম্পুল ফিউচাৰত আমি গয়িং টু ব্যৱহাৰ কৰিব পাৰোঁ চ' কওঁ ইট ইজ গৱিং টু ৰেইন ইট ইজ গয়িং টু ৰেইন এতিয়া বৰষুণ পৰিব গৈ আছে বা ইট ইজ গয়িং টু ৰেইন টুডে আজি বৰষুণ পৰিব গৈ আছে বা আজি বৰষুণ পৰিব অৰ্থাৎ খুব সম্ভাৱনা এনেকৈ সাধাৰণ ভৱিষ্যত বা ইচ্ছা অভিপ্ৰায় আই এম গয়িং টু বাই এ কাৰ এটা ইচ্ছা এটা অভিপ্ৰাই আই এম গয়িং টু বাই এ বাইক মটৰ চাইকেল এইবিলাক ইট ইজ গয়িং টু ৰেইন টুডে এতিয়া বৰষুণ হ'বলৈ গৈ আছে বা আজি বৰষুণ হ'বলৈ গৈ আছে এনেকুৱাবিলাক আমি ক'ম ফিউচাৰ ইনডিফিনিট টেন্স বা ছিম্পুল ফিউচাৰ টেন্স আই হোপ ডেটছ ক্লিয়াৰ এণ্ড নেক্সট ভিডিঅ' ক্লাছত লগ পাম টিলেন ষ্টে চেফ ষ্টে হোম